নমস্কাৰ দেশে আজি উদযাপন কৰিছে পসত্তৰ সংখ্যক স্বাধীনতা দিৱস আৰু এই স্বাধীনতাৰ পসত্তা বছৰত আমি কোনে কিমান শিকিলোঁ অৰ্থাৎ শেহতীয়াকৈ যোৱা দুটা বছৰত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰভাৱ আমাৰ ওপৰত কিমান পৰিল তাৰ প্ৰমাণ হয়তো আমি পুনৰবাৰ দিয়াৰ প্ৰয়োজন নহ'ব আজিৰ বিশেষ দিনটোত শিক্ষা বিষয়ক এটি বিশেষ অনুষ্ঠান আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ প্ৰৱেশিকাৰ পৰীক্ষাসমূহ এতিয়া সমাগত তেনে সময়ছোৱাত আচলতে আমি কি কৰাটো উচিত কিদৰে আগবঢ়াটো উচিত সেই বিষয়টোক লৈ আজি সজাব বিচাৰিছোঁ এই এক ঘণ্টা বিশেষ সময় আজি আমাৰ সৈতে আছে এই মুহূৰ্তত চি ই এফিনিটি ক্লাছেজৰ অংকিত আগৰৱাল আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ আৰু লগতে আছে মেনেজিং ডাইৰেক্টৰ পৱন হাজৰিকা পোনতেই পৱন হাজৰিকা আপোনালৈ মোৰ প্ৰথম প্ৰশ্ন কি এ এফিনিটি ক্লাছেছ হয় চিকিৎসা বিজ্ঞানৰ প্ৰৱেশিকা পৰীক্ষাৰ বাবে নিট এক্সামৰ বাবে প্ৰস্তুতি চলোৱা এক অনুষ্ঠান হ'ল ইফিনিটি ক্লাছেছ দুহেজাৰ সোতৰ বৰ্ষত স্থাপিত আমাৰ এই অনুষ্ঠান এই বছৰ পঞ্চম বৰ্ষত ভৰি দিলেহি দুহেজাৰ সোতৰ চনৰ পৰাই অল আছাম ৰেংক টুৱেলভ দুহেজাৰ সোতৰ চন নিকিতা আগৰৱাল দুহেজাৰ ওঠৰত তনয় ভূষণ দে আৰু দুহেজাৰ ঊনৈছ চনত এশ পঁয়ষষ্ঠিজন ষ্টুডেণ্টৰ ভিতৰত আমাৰ ছিক্সটি ফাইভজন ষ্টুডেণ্টছে আমাৰ ছিট পাইছিলে দুহেজাৰ বিছ চনতো পাঁচশ পঞ্চাছজন ষ্টুডেণ্টৰ ভিতৰত ওৱান ফৰ্টি প্লাছ ষ্টুডেণ্টে ছিট পাইছিলে আৰু এই বছৰো আঠশ ষ্টুডেণ্টলৈ আগবাঢ়িছে এফিনিটি ক্লাছেছ এই বছৰ আঠশ ষ্টুডেণ্টে আমাৰ যি নিট এক্সাম তাত অৱতীৰ্ণ হ'ব আৰু তাৰ বাবে আমি দিনে নিশা অহাৰ নিশা চেষ্টা চলাই গৈ আছোঁ নীটৰ কাৰণে যিসকল শিক্ষাৰ্থী আচলতে সাজু যে তেওঁলোকৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব আজিৰ অনুষ্ঠানটি এতিয়া মই অকল ভিজুৱেলি দেখুৱাবলৈ বিচাৰিছোঁ আচলতে এই এফিনিটি ক্লাছেছ কি फिनेटिक क्लासेज इतिम्य पवन हजरीका स्पष्ट क्यूस असल क्लास हमको कि दिया हुए मैं यही सो अंकित अग्रवाल सी ईओ इफिनेटिक क्लासेज आप बताइए लास्ट टू ईयर्स मतलब अब तक स्टूडेंट्स को अब कैसे शिक्षा मिला कैसे आप लोगों ने लास्ट टू ईयर्स कैसे क्या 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 किया अगर मैं लास्ट टू ईयर्स का आपको बताना चाहूँ कि एज ए एडुकेशन इंडस्ट्री में क्या इम्पैक्ट पड़ा है और ये बच्चों के एडुकेशन में क्या इम्पैक्ट पड़ा है ये बहुत ही इम्पोर्टेंट क्वेश्चन है hmm. क्योंकि आप ये देख पा रहे होंगे कि लास्ट टू ईयर्स से बच्चे एंड पेरेंट बहुत सफ़र कर रहे हैं क्योंकि जो वर्चुअल लर्निंग है वो कभी भी फेस टू फेस का रिप्लेसमेंट नहीं हो सकता वर्चुअली हम लोग बहुत अच्छे से सीख सकते हैं लेकिन कहीं ना कहीं जो कोविड का सीनेरियो है वो हमारे बच्चों के एडुकेशन पे बहुत ही बहुत ही प्रेशर डाला है और इवन सोशल मीडिया मोबाइल एडिक्शन डिप्रेशन एनजाइटी ये सब के प्रॉब्लम बच्चों को बहुत हाई हो रहे हैं इसके पीछे रीजन ये है कि पेरेंट उनको घर से बाहर जाने नहीं देते तो उनका जो सोशल कनेक्टिविटी है वो कम्प्लीटली ब्रेक हो चुका है तो जब तक बच्चे सोशली कनेक्ट नहीं होंगे अपने फ्रेंड से नहीं मिलेंगे वो एक एडुकेशनल इन्वामेंट उसके अंदर जनरेट नहीं होगा तब तक हम लोग कभी भी कितना भी ऑनलाइन में पढ़ा ले। लेकिन वो जो एक डेवलपमेंट होता है स्टूडेंट के अंदर जो सीखने की इच्छा होती है वो कहीं ना कहीं कोविड के स्नेर में लास्ट टू ईयर्स में दब गया है लास्ट नीट एग्जाम कैसे हुआ था आप लोगों का स्टूडेंट कैसे मतलब पार्टिसिपेट किया था लास्ट लास्ट ईयर जब लॉकडाउन हुआ था उसके बाद हम लोगों ने कम्पलीटली ऑनलाइन प्लेटफॉर्म था हम लोगों के लिए बहुत ही न्यू लर्निंग था और हम लोगों ने बहुत कुछ उस लर्निंग में सीखा कि वर्चुअली कैसे पढ़ाना है बच्चों को कैसे ऑनलाइन एग्ज़ाम लेना है और इवन हम लोगों ने यह भी ट्राई किया कि ये जो ऑनलाइन एग्ज़ाम हो उस उसमें बच्चे चीटिंग ना कर सके क्योंकि ऑनलाइन लर्निंग में बच्चे हमेशा चीटिंग करते हैं तो उसको भी हम लोगों ने कैम्प ऑर्डर लगा के जूम के थ्रू हम लोगों ने बहुत ट्राई किया कि बच्चे औरिजिनली जितना मार्क्स ला सकते हैं और वो लाए और इसी का रीज़न है जो हम लोगों ने इतना अच्छा रिज़ल्ट प्रोड्यूस कर सका পৱন হাজৰিকাই আমাক এটা কথা কওকচোন তেখেতে কৈছে ইতিমধ্যে যে অফলাইন অনলাইন কেতিয়াও সমান হ'ব নোৱাৰে তাৰপাছতো আপোনালোকে শিক্ষা দি গৈছে আৰু আপোনালোকৰ টপাৰ্ছ আপোনালোকে আমাক দেখুৱাইছে কিন্তু কথা এটা কওকচোন যোৱাটো বৰ্ষত তেখেতে কোৱাৰ দৰে আচলতে কিমান দূৰলৈকে আপোনালোক ছাকচেছ বুলি ভাবে নিজকে যে অনলাইন ক্লাছ কৰি হয় অনলাইন ক্লাছেছৰখিনি ছাক্সেছৰ কথা যদি আমি ক'বলৈ যাওঁ যে অনলাইন ক্লাছেছখিনি আমি সম্পূৰ্ণৰূপে শিক্ষকৰ ফালৰ পৰাতো হাণ্ড্ৰেড পাৰ্চেণ্ট থাকে কিন্তু কথা এটা হ'ল যে ষ্টুডেণ্টজনে এটা মোবাইল বা এটা লেপটপৰ সন্মুখত বহি তেখেতে নিজৰ কনচেনট্ৰেচনটো কিমান দিব পাৰিছে গতিকে বহুতখিনি ষ্টুডেণ্ট এনেধৰণে ৰখিও গ'ল যিখিনি ষ্টুডেণ্টৰ লাষ্ট ইয়েৰ ৰিজাল্ট হ'ব লগা আছিলে বা আমাৰ লগত যদি সেইখিনি ষ্টুডেণ্ট থাকিলেহেঁতেন আপ টু এক্সামলৈকে তেতিয়াহ'লে তেখেতসকলৰ ৰিজাল্ট যোৱা বছৰে কিজানি হৈ গ'লহেঁতেন কিন্তু ঘৰত যোৱাৰ লগে লগে ঘৰৰ পৰিৱেশটো এটা বেলেগ থাকে ষ্টুডেণ্ট গুৱাহাটীলৈ পঢ়িবলৈ ওলাই আহে নিজৰ এটা তেখেতসকলে পঢ়াৰ এনভাইৰমেণ্ট বনায় আৰু গতিকে সেইটো যেতিয়াই মানে তেওঁলোকে নিবিচৰাকৈ ঘৰলৈ যাবলৈ যেতিয়া বিচৰা লগা হ'ল তেতিয়া তেওঁলোকৰ সেই এনভাইৰণমেণ্টটো ব্ৰেক হ'ল আৰু ঘৰলৈ গৈ সেই এনভাইৰমেণ্টটো ক্ৰিয়েট কৰালৈকে তেখেতসকলৰ একজাম পালেই চ' গতিকে বহুতখিনি ষ্টুডেণ্টক আমি প্ৰভাইড কৰিব পাৰিলোঁ যিখিনি ষ্টুডেণ্ট ধৰক গুৱাহাটীত থাকি গ'ল বা নিজৰ ঘৰ আছিল সেইখিনি ষ্টুডেণ্ট আমাৰ লগত লাইভলি কানেক্টেড আছিলে আৰু বহুতখিনি ষ্টুডেণ্ট ঘৰৰ পৰা আমাৰ লগত নহয় নহয় আমাৰ মষ্ট অফ দ্য ষ্টুডেণ্ট অসমৰ কোণাৰ প্ৰত্যেকটো চুক কোণৰ পৰাই হয় আৰু নৰ্থ ইষ্টৰ চুক কোণৰ পৰাই হয় এক্সোৱেলি ক'বলৈ গ'লে আৰু বহুত ষ্টুডেণ্টৰ ক্ষেত্ৰত এতিয়াও এইটো প্ৰব্লেম আছে যে অসমৰ বিভিন্ন প্ৰান্তৰ হোৱাৰ কাৰণে নেটৱৰ্ক কানেক্টিভিটিৰ পৰা ধৰি বহুতখিনি প্ৰব্লেম তেখেতলোকে ফেচ কৰে চ' ফোনযোগে আমি যিমানখিনি পাৰোঁ আমাৰ টিচাৰ টীমৰ পৰাই হওক মেনেজমেণ্ট টীমৰ পৰাই হওক তেখেতলোকক ছাপৰ্ট উৎসাহ উদ্দীপনা দি আছোঁ আৰু তেখেতলোকে এতিয়াও আমাৰ যিখিনি নতুন প্লেটফৰ্ম নতুন এপ ডেভলপমেণ্ট কৰা হৈছে তাৰ যোগেদি আমাৰ লগত সদায় কানেক্ট হৈ আছে আৰু সদায় তেখেতলোকৰ মটিভেশ্যনেল চেচন এণ্ড অল আমি অনলাইন যোগে আয়োজন কৰিছোঁ তেখেতলোকক দি আছোঁ আৰু তেখেতলোকে এই বছৰৰ এক্সামৰ কাৰণে তৈয়াৰ হৈছে অংকিতালজী লাষ্ট টু থ্ৰী উইক্স বাকী আমি इन ट्वेंटी फाइव डेज के लिए आप क्या बोलेंगे उन लोगों को कैसे प्रिपेयर होना है देखिए आपने तो बहुत क्रिटिकल क्वेश्चन पूछा है इसमें स्टूडेंट का टू कैटेगरीज है एक बच्चे हैं जो अभी तक पढ़ाई किए नहीं है और एक बच्चे हैं जो अभी तक पढ़ाई करते आ रहे हैं तो इस क्वेश्चन का आंसर दो कैटेगरी में देना पड़ेगा मुझे जो बच्चे अभी तक अच्छे से पढ़ाई नहीं किए हैं सबसे पहली बात है कि उनके पास खोने के लिए कुछ भी नहीं है थे, अगर उसने थे, अपना वन ईयर ऑलरेडी खो चुका है तो उनके पास खोने के लिए कुछ नहीं है तो आपका जो ट्वेंटी फाइव डेज जो आपके पास रिमेनिंग है आपको जैसे बन करता है आप और वैसे पढ़ो क्योंकि आपके ऊपर कोई स्ट्रेटजी काम करने वाला नहीं है क्योंकि तो ये वन डे का प्रिपरेशन नहीं है कि जो आप वन डे में कर लोगे प्रिपेयर और बहुत क्रिटिकल आंसर दिया है जो लोग देख रहे हैं मेनली पेरेंट्स जो है डर जाएंगे कि भेजू या ना भेजू एग्जाम के लिए है ना देखिये ये एग्जाम एक ऐसा एग्जाम है जैसे आपने सुना होगा यूपीएससी का एग्जाम है तो क्या होता है ना कि आपका मेंटल सेटअप बहुत इम्पोर्टेंट है थे। और एक पेरेंट का सपोर्ट भी बहुत इम्पोर्टेंट है आपके लिए एज ए पेरेंट आपको बच्चों को हमेशा सपोर्ट करना चाहिए आपके हर फील्ड में क्योंकि देखिए ऐसा नहीं है कि बच्चे डॉक्टर बनेंगे तभी बहुत अच्छे काम करेंगे बहुत सारे कैरियर है आपके लाइफ में तो हमेशा मैं पेरेंट को सजेशन यही देता हूँ कि आपके बच्चे अगर एग्जाम के लिए प्रिपेयर करें हैं तब तो आप उनको जितना हो सके आप उनको मेंटल मोरल सपोर्ट दिया करें और अगर प्रिपेयर नहीं करें तो आप उनके साथ में लास्ट का जो 25 डेज है आप उनके साथ रहो जितना हो सके और मैं बच्चों को एक ही बात बोलूंगा अभी कि कुछ किया जाएगा ट्वेंटी ट्वेंटी फाइव डेज में आप बस आप एक ही काम कर सकते हो जो आपके इलेवन ट के बुक्स है एनसीआर टी को आप उसको कम्पलीटली पढ़ के जा सकते हो एनसीआर से और आपको पता होगा कि 95 परसेंट जो क्वेश्चन में आते हैं वो से ही आते हैं तो होपफुली अगर आप ट्वेंटी डेज में कवर कर सकते हो तो आपके लिए बहुत बेनिफिशियल होगा इतना नहीं होगा ना क्योंकि ऑनलाइन होगा ऊपर से दो लास्ट ईयर के सब तो जानते ही है टफ मतलब एग्जाम तो एग्जाम तो ऑफलाइन होगा मैम एग्जाम ऑफलाइन होगा बस प्रिपरेशन जो हमारा चल रहा है वो हमारा ऑनलाइन चल रहा है अभी कोविड के लिए बट एग्जाम जो है वो 12 सितंबर को होने वाला है और एग्जाम वो पेपर पेन मोड में होने वाला है ओ ये ভাল খবর আসল তে তেনকে বহি পরীক্ষা লবন হয় জানো কিন্তু হাজুর কাম কথা ককছন যে সকল শিক্ষার্থী আপোনালোকৰ যিখিনি ষ্টুডেণ্ট সেইখিনিক আপুনি কি ছাজেষ্ট কৰিব যাতে সৰ্বশ্ৰেষ্ঠ সেইটো হ'বগৈ পাৰে কাৰণ এই দুটা বছৰত আপুনি কাকো দোষাৰোপো কৰিব নোৱাৰে কাৰণ অনলাইন পদ্ধতিৰে আপুনি দুয়োজনে কৈছে যে ইমান সম্ভৱপৰ নহয় যে অনলাইন পদ্ধতিৰে আপুনি আগৰ দৰে শিক্ষাদান কৰিব নহয় জানো আপুনি কি বুলি ক'ব তেওঁলোকক এই পঁচিছ দিন যিটো বাকী আছে আপুনি যিটো কথা কৈছে এই পঁচিছ দিনত তেখেতসকলে মেক্সিমাম ষ্টুডেণ্ট যিখিনিয়ে নিজৰ আপ টু দ্য লেভেল প্ৰিপেৰেশ্যন চলাই আছে তেখেতসকলৰ কাৰণে এতিয়াৰ ক'বলগীয়া কথা এটাই যিখিনি এফিনিটি ক্লাছেছৰে হওক বা যিকোনো ইনষ্টিটিউটত পঢ়ি থকা ষ্টুডেণ্টৰ কাৰণে এটাই ছাজেচন যে এতিয়া তেখেতলোকে যিটো ফুল চিলেবাছ এক্সাম মক টেষ্ট চলি আছে এফিনিটি ক্লাছেছৰ যিটো এপ সেইটো নৰ্থ ইষ্টৰ প্ৰত্যেকজন ষ্টুডেণ্টৰ কাৰণে খুলি দিয়া হৈছে ফ্ৰী অফ কষ্টত তেখেতসকলে একজাম প্ৰেক্টিছ কৰিব পাৰিব আৰু তেখেতসকলে এতিয়া আমাৰ এতিয়ালৈকে ফুল টেষ্ট চলি আছে চাৰিটা ফুল টেষ্ট এতিয়ালৈকে পাৰ হৈ গৈছে আৰু আহি থকা পঁচিছ দিনত আমি আঠ দহটা ফুল টেষ্ট আৰু কণ্ডাক্ট কৰিম আৰু গতিকে প্ৰত্যেকটো টেষ্টত তেখেতসকলে এপ্ৰেয়াৰ হয় আৰু প্ৰত্যেকটো টেষ্টৰ পিছত আমাৰ যিটো এফিনিটি ডিজিটেল ইউটিউব চেনেল আছে তাত ফিজিক্স কেমেষ্ট্ৰি বায়লজি প্ৰত্যেকৰ টিচাৰে প্ৰত্যেকখন পেপাৰ থ্ৰলি আপোনাৰ এক্সপ্লেইন কৰে এতিয়া নিউ পেটাৰ্ণ আহিছে আগতে নিটৰ এক্সামত ওৱান এইট্টি কুৱেশ্যন আহিছিলে এতিয়া টু হাণ্ড্ৰেড কুৱেশ্যনলৈকে তাক বঢ়াই দিছে গতিকে নিউ পেটাৰ্ণৰ আমি যিটো এক্সাম আছে সেইটো ফুল্লি নিউ পেটাৰ্ণ এইবছৰ আহিবলগীয়া পেটাৰ্ণত কণ্ডাক্ট কৰাই আছোঁ আৰু ষ্টুডেণ্টে সেই এক্সামখিনি যিখিনি ষ্টুডেণ্টে আপ টু দ্য লেভেল এতিয়ালৈকে প্ৰেক্টিচ কৰি আছে সেইখিনি ষ্টুডেণ্টে এক্সাম ইপেয়াৰ কৰক নিজৰ এন চি আৰ টি কিতাপকেইখন সম্পূৰ্ণৰূপে এবাৰ ৰিভিজন কৰক তেখেতসকলৰ কনফিডেঞ্চ নিজে নিজে বাঢ়ি যাব আৰু তেখেতসকলে এক্সামতো যিমানখিনি তেওঁলোকে ভাবিছে তাতকৈ ভালেই ৰিজাল্ট কৰিব যোৱা দুটা বৰ্ষত যোৱাটো বৰ্ষৰ মই যদি বিছ আৰু একৈছলৈ চাওঁ ষ্টুডেণ্টৰ সংখ্যা আপোনালোকৰ কমিছিল নেকি নাই আমি সেইটো ক্ষেত্ৰত আমি সম্পূৰ্ণ এটা বিপৰীত ৰিজাল্ট পাইছিলোঁ এই দুটা বৰ্ষত যিহেতু আপোনাক মই প্ৰথমতে কৈছোঁ যে এইটো পঞ্চম বৰ্ষ আমাৰ কাৰণে আমাৰ দুহেজাৰ সোতৰ চনৰ মানে ঊনৈছ চনৰ যিটো ৰিজাল্ট আছিলে তেতিয়া আমাৰ হাতত আমাৰ দুহেজাৰ ঊনৈছ চনত এপিয়াৰ হোৱা ষ্টুডেণ্টৰ নাম্বাৰ আছিলে ওৱান হাণ্ড্ৰেড ছিক্সটি ফাইভ তাৰপিছত যিটো ঊনৈছ বিছ আমাৰ ছেচন হ'ল

ভাল কথা এটা কথা মোক কওকচোন আপুনি এতিয়া টেষ্ট পঁচিছ দিনত টেষ্ট লোৱাৰ কথা কৈছে আপোনাৰ তাত শিক্ষা লৈ থকা ঘৰে ঘৰে সোমাই পৰিছে প্ৰত্যেকগৰাকী শিক্ষাৰ্থীয়ে সেই টেষ্টবিলাকত তেওঁলোকে অৱতীৰ্ণ হৈছে নেকি ফলাফলবিলাক কেনেকুৱা হৈছে হয় তেখেতসকলৰ ফলাফল আমি অনলাইন যোগে দি আছো আৰু প্ৰত্যেকজন শিক্ষাৰ্থীৰ বাবে যিকোনো ধৰণৰ অসুবিধা আহিব পাৰে সেইকাৰণে আমি পেপাৰৰ তিনিটাকৈ মুড আমি আগবঢ়াই আছো প্ৰথমটো হ'ল যে অনলাইন আমাৰ যিটো এফিনিটি ক্লাছেছ এপ আছে প্লেষ্ট'ৰ বা আই অ' এছত হওক তাৰ পৰা তেখেতলোকে অনলাইন প্লেটফৰ্মযোগে অনলাইন এপত এক্সাম দিব পাৰিব যিখিনি ষ্টুডেণ্টৰ বাবে অনলাইন এক্সাম দিয়াটো পচিবল নহয় তিনি ঘণ্টাৰ কাৰণে কণ্টিনিউ নেট কানেকশ্যন নাথাকিব নেট কানেকশ্যন ব্ৰেক হৈ যাব সেইখিনি ষ্টুডেণ্টৰ বাবে আমি একজামৰ দহ বা পোন্ধৰ মিনিট আগত তেখেতসকলৰ মোবাইলত হোৱাটছআপ যোগে হওক আপোনাৰ টেলিগ্ৰাম যোগে হওক আমি পেপাৰৰ যিটো পি ডি এফ ফৰ্মেট সেইটো ষ্টুডেণ্টলৈ অনলি কুৱেশ্যন পেপাৰখন চেণ্ড কৰোঁ যাতে তেখেতলোকে নিজৰ ঘৰত বা নিজৰ ঘৰৰ ওচৰত প্ৰিণ্ট আউট উলিয়াই পেলাই তেখেতসকলে নিজে অফলাইন এক্সাম প্ৰেক্টিচ কৰিব পাৰে আৰু থাৰ্ড মুডটো হ'ল যে গুৱাহাটীত যিখিনিবিলাক ষ্টুডেণ্ট এতিয়া বৰ্তমান আছে বহুতখিনি ষ্টুডেণ্ট গুৱাহাটীত আছে গুৱাহাটীত নিজৰ ভাড়াঘৰলৈ আছে পেয়িং গেষ্টত আছে ত' তেখেতসকলৰ কাৰণে আমাৰ যি তিনিওটা চেণ্টাৰ আছে তিনিওটা চেণ্টাৰতে প্ৰত্যেক এক্সামৰ যিটো ডেট থাকে সেই দিনত তেখেতসকলৰ কাৰণে অফলাইন পেপাৰ ৰখা হয় ষ্টুডেণ্টে আহি চেণ্টাৰৰ পৰা পেপাৰ লৈ পেলাই নিজৰ ৰুমত গৈ পেলাই এক্সাম দিব পাৰে গতিকে ষ্টুডেণ্টৰ কাৰণে যিমানখিনি পাৰোঁ আমি চেষ্টা অহৰ্নিশা চলাই মই মই দুয়োজনকে সুধিছোঁ এটা কথা আচলতে যিহেতু আপুনি যিসকল ষ্টুডেণ্টে আমাক চাই আছে যিয়ে নীটৰ কাৰণে প্ৰিপেয়াৰ হৈছে বা যিসকল পেৰেণ্টছে আমাক চাই আছে এই মুহূৰ্তত আপুনি এতিয়া এপৰ কথা বাৰম্বাৰ কৈ আছে যে এপৰ জৰিয়তে ফৰ্ম ল'ব পাৰে বা আপোনালোকৰ পৰীক্ষাসমূহ দিব পাৰে আন কোনো নীট পৰীক্ষা দিবলৈ সাজু হোৱা শিক্ষাৰ্থীয়ে আপোনালোকৰ এপৰ জৰিয়তে সুবিধা লাভ কৰিব পাৰিব নেকি হয় নিশ্চয় এইটো মই আপোনাক যেনেধৰণে কৈছোঁ যে উত্তৰ পূৰ্বৰ বা ভাৰতবৰ্ষৰ মষ্ট প্ৰবলি উত্তৰ পূৰ্বৰ সকলো ষ্টুডেণ্টৰ বাবে এই এপ বিনামূলীয়া আৰু তেখেতলোকে

तो हम लोग ऐसा करते हैं कि उनके पास जो पीडीएफ मोड है वो हम लोग सेंड कर देते हैं और किन्हीं के पेरेंट अगर आके पेपर लेना चाहते हैं तो हम लोग वो पेपर भी उनको डिस्ट्रीब्यूट कर देते हैं ওঠৰ ওপৰত নীটৰ কাৰণে যিসকল শিক্ষাৰ্থী সাজু যে তেওঁলোকৰ কাৰণে অতিকে গুৰুত্বপূৰ্ণ এই অনুষ্ঠানটি আৰু আজি এই বিশেষ দিনটোত আচলতে সেইসকল শিক্ষাৰ্থীৰ কাৰণে আচলতে আমি এই বিশেষ অনুষ্ঠানটি আগবঢ়াইছোঁ এফিনিটিক ক্লাছেজৰ জৰিয়তে যিসকল শিক্ষাৰ্থী উপকৃত হৈছে বা যিসকল শিক্ষাৰ্থী নীটৰ কাৰণে সাজু হৈছে সকলো অনুষ্ঠানটি ভালদৰে চাওক আপোনালোকৰ জানিবলগীয়া বহুখিনি কথা অনুষ্ঠান সন্নিৱিষ্ট হৈ আছে আৰু বিশেষকৈ আৰু মাত্ৰ পঁচিছটা দিন এই পঁচিছটা দিনত আপোনালোক কিদৰে সাজু হ'ব তাৰ এক অৱলোকন আজিৰ এই বিশেষ অনুষ্ঠান আপোনালোকৰ সেই প্ৰশ্নসমূহৰ উত্তৰ আমি বিচাৰিম আজিৰ বিশেষ দিনটোত আপোনালোকলৈ শিক্ষা বিষয়ক এটি বিশেষ অনুষ্ঠান আগবঢ়াইছোঁ বিশেষকৈ নীটৰ যিসকল শিক্ষাৰ্থী যিসকলে আচলতে প্ৰৱেশিকা ৰক্ষাৰ কাৰণে সাজু হৈছে তেওঁলোকৰ কাৰণে এটা আচলতে গুৰুত্বপূৰ্ণ বিষয় গুৰুত্বপূৰ্ণ আচলতে অনুষ্ঠান আজিৰ এই অনুষ্ঠানটি আমাৰ সৈতে আছে এফিনেটিক ক্লাছেছৰ চি ই অ' অংকিত আগৰৱাল আৰু বাওঁহাতে পৱন হাজৰিকা তেওঁ হৈছে মেনেজিং ডাইৰেক্টৰ দুয়োকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই পৰীক্ষাটোৰ বিষয়লৈ আকৌ আহিম কিন্তু জানিবলৈ মোৰ ইচ্ছা কৰিছে আচলতে হাজৰিকা আপুনি কৈছিল যে এশ পঁয়ষষ্ঠি প্ৰথম সোতৰ দুহেজাৰ সোতৰ বৰ্ষত এশ পঁয়ষষ্ঠি ছাত্ৰ ছাত্ৰীৰ পৰা পাঁচশৰো অধিক শিক্ষাৰ্থী এফিনিটি ক্লাছলৈ অহাৰ আঁৰত মানে কি আছে আচলতে সুন্দৰ সফলতা আপোনালোকৰ দেখিছোঁ সেই সফলতাৰ আঁৰত কিদৰে অগ্ৰগতি লাভ কৰিলে এই এই পাঁচটা বছৰত কিদৰে আপোনালোকে আগবাঢ়ি গ'ল শিক্ষাৰ্থীক কিয় বিশ্বাসত ল'লে এফিনিটি ক্লাছত অকণমান জনালে সুবিধা হ'ব উত্তৰ পূবৰ ছাত্ৰ ছাত্ৰী বা বিশেষকৈ অসমৰ ছাত্ৰ ছাত্ৰীসকলে এই নতুন অনুষ্ঠানটোক আদৰি লোৱাৰ যিটো আঁৰৰ কাৰণ আপুনি জানিব বিচাৰিছে সেইটো হ'ল যে আজিৰ তাৰিখৰ যিটো শিক্ষা পদ্ধতি শিক্ষা পদ্ধতি এটা টিচাৰ ষ্টুডেণ্ট ৰিলেশ্যন আৰু ষ্টুডেণ্ট মেনেজমেণ্ট ৰিলেশ্যন এণ্ড ৰিলেশ্যন উইথ দ্য গাৰ্জেন এই আটাইকেইটা বস্তুত আমি বিশেষকৈ গুৰুত্ব আৰোপ কৰোঁ প্ৰত্যেকজন ষ্টুডেণ্টৰ সৈতে প্ৰত্যেকজন টিচাৰ এটা বন্ধুত্ব সুলভ সম্পৰ্ক আছে প্ৰত্যেকজন ষ্টুডেণ্টেই নিজৰ যিকোনো প্ৰব্লেম আমাৰ অনুষ্ঠানৰ যিকোনো এমপ্লয়ীৰ আগত ক'বলৈ সংকোচ নকৰে আৰু আমিও তেখেতসকলক বিনা দিঘাই প্ৰত্যেকটো প্ৰব্লেমত আমি সহায় কৰি আহি আছোঁ প্ৰত্যেকজন ষ্টুডেণ্টে নিজৰ ফাইনেন্সিয়েলিয়েই হওক পাৰ্চনেলিয়ে হওক যিকোনো প্ৰব্লেমক লৈ পেলাই আমাৰ ওচৰলৈ সদায় আহে আমি তেখেতসকলক যৎপৰশাস্তিৰ চেষ্টা কৰোঁ যে তেখেতলোকক কিমান দূৰলৈকে আমি মানে সহায় কৰিব পাৰোঁ প্ৰত্যেক বছৰে সহায় কৰি আহিছোঁ আৰু সেইকাৰণেই ভাবিছোঁ যে উত্তৰ পূবৰ অসমৰ প্ৰত্যেকজন ষ্টুডেণ্টে আমাক আদৰি লৈছে আৰু আপুনি কৈছে যে এশ পঁষষ্ঠিজনৰ পৰাই পাঁচশজন ষ্টুডেণ্ট কেনেকৈ হ'ল মেইন কথা হ'ল ৰেচিঅ' ক'বলৈ গ'লে এশ পঁষি এইজন ষ্টুডেণ্টৰ ভিতৰত ছিক্সটি ফাইভ প্লাছ ষ্টুডেণ্টৰ আমাৰ ৰিজাল্ট হৈছিলে চ' এজন ছিক্সটি ফাইভ মানে ওৱান ইজ টু থ্ৰী ৰেচিয়'ত আমাৰ চিলেকশ্যন আছিলে ক'বলৈ গ'লে প্ৰত্যেক তিনিজনৰ ভিতৰত এজন ষ্টুডেণ্টৰ চিলেকশ্যন যেতিয়াই হৈ গৈছিলে তেতিয়াই ছিক্সটি ফাইভ অসমৰ বিভিন্ন প্ৰান্তৰ ষ্টুডেণ্টৰ পৰাই তেখেতসকলৰ এফিনিটি ক্লাছেছৰ ক'বলৈ গ'লে আজিৰ তাৰিখত মাৰ্কেটত বহুতখিনি পাব্লিচিটিৰ মানে

हम लोगों का विथ हॉस्टल कैंपस है अगर आपको जैसे पेरेंट का मेन कंसर्न होता है कि हमारे बच्चे जब गुवाहाटी में जाएंगे जैसे आसाम या नॉर्थ ईस्ट के डिफरेंट डिफरेंट कॉर्नर से बच्चे जब गुवाहाटी आते हैं तो पेरेंट का मेन कंसर्न रहता है कि वो रहेंगे कहाँ पे उन्हें खाना अच्छा मिलेगा या नहीं मिलेगा थी, थी, थी। क्या हमारे बच्चे इवनिंग में कहीं बाहर जाएंगे घूमने जाएंगे पढ़ाई नहीं करेंगे तो ये मेन कंसर्न होता है पेरेंट का तो इस कंसर्न को देखते हुए हम लोगों ने स्टार्ट करा है कोचिंग विथ हॉस्टल जिसमें आपके बच्चे आराम से हॉस्टल्स में रहेंगे क्लासेस विद इन द सेम कैंपस करेंगे बॉयज गर्ल्स बॉयज गर्ल सबके लिए अलग अलग कैंपस है हम लोगों का नहीं, और क्लासेस भी उसी कैंपस के अंदर होता है तो आप, आप जो पेरेंट एज ए पेरेंट आपकी टेंशन लेने की कोई जरूरत नहीं है क्योंकि आपके बच्चे जब भी बाहर निकलेंगे उन्हें हम लोगों को इन्फॉर्म करना पड़ेगा कि आप किस लिए जा रहे हो बाहर क्या काम है इवन उनका जो हेल्थ इश्यूज का कंसर्न होता है उस पर भी हम लोग बहुत केयर करते हैं तो ये हम लोग का सबसे बेस्ट प्लानिंग है आगे इन फ्यूचर में कि हर बच्चे को हम लोग विथ हॉस्टल एजुकेशन प्रोवाइड कर सके फैकल्टी का कितने हैं और कहाँ से है मतलब ओके okay. ये जैसे मैम ने जो क्वेश्चन पूछा है अभी वो सबसे अच्छा क्वेश्चन पूछा है कि मोस्टली पेरेंट स्टूडेंट का ये कंसर्न रहता है कि आपके ऑर्गेनाइजेशन में जो फैकल्टी जो जो टीचर है जो मेन इसके रूट हैं वो टीचर्स है कहाँ के तो सबसे पहली बात है कि मैं एक खुद टीचर हूँ और मैं खुद केमिस्ट्री पढ़ाता हूँ तो आप समझ रहे हो कि मैं टीचर हूँ और मैं इस इंस्टीट्यूट को रन करता हूँ तो जितने भी टीचर्स हैं हमारे साथ जितने भी सारे टीचर्स ऑल ओवर इंडिया से आते हैं इवन आसाम के भी कुछ रहते हैं कोटा से आते हैं दिल्ली से आते हैं ऑल ओवर इंडिया के टीचर्स हमारे पास आते हैं इवन हम लोग उनको विथ एक्मेंडेशन विथ फ्लैट्स सब कुछ देते हैं ताकि उन्हें यहाँ प्रॉब्लम ना हो और वो हमारे बच्चों को बेस्ट एजुकेशन प्रोवाइड कर सकें এটা কথা কওকচোন আমাৰ যিমানখিনি ফেকাল্টি নিজে অংকিত আগৰবালৈ কৈছে তেওঁ নিজৰ এজন ফেকাল্টি আমাৰ অসমৰ বহু মানে হয়তো আছে ফেকাল্টি নহয় জানো তেনেক্ষেত্ৰত বাহিৰৰ পৰা যিখিনি ফেকাল্টি আহে বা আপোনালোকে আমন্ত্ৰণ জনাই আনে শিক্ষাৰ্থীসকলৰ কাৰণে তেওঁলোকৰ পৰা আপোনালোকৰ শিক্ষাৰ্থী কিদৰে উপকৃত হয় যদি কটাৰ পৰা কোনোবাজন ইয়ালৈ আহে আমাৰ শিক্ষাৰ্থীয়ে কিদৰে উপকৃত হয় আচলতে নহয় উপকৃত প্ৰত্যেকজন শিক্ষকৰ পৰা প্ৰত্যেকজন ষ্টুডেণ্টেই হয় কিন্তু বিশেষকৈ বাহিৰৰ পৰা অহাৰ কাৰণটো মেইনলি কি কাৰণে হয় যে অসমৰ পৰা যিখিনি শিক্ষক আমাৰ ওচৰত আছে আৰু বাহিৰৰ পৰা অহাৰ বাহিৰৰ পৰা প্ৰত্যেকজন টিচাৰ আমাৰ ওচৰলৈ যিমানখিনি আহিছে প্ৰত্যেকেই এখন এখন এন আই টি বা আই আই টিৰ পৰা গ্ৰেজুৱেচন কৰা এন আই টি বা আই আই টিৰ পৰা গ্ৰেজুৱেচন লোৱাৰ আঁৰত তেখেতসকলে টিচাৰ লাইনত তেখেতসকলক আমি ইনভাইট কৰা আঁৰৰ মেইন উদ্দেশ্যটোৱে হ'ল তেখেতসকলে নিজে এটা অল ইণ্ডিয়া লেভেলৰ প্ৰৱেশিকা পৰীক্ষা জইণ্ট এণ্ট্ৰেন্স এক্সাম জে ডাবল ই এক্সাম নিজে ক্ৰেক কৰি আহে যিটো ইলেভেন টুৱেলভৰ ওপৰতে বেষ্ট হয় আৰু তাৰ পৰাই তেখেতসকলে এন আই টি বা আই আই টিত ছিট পায় আৰু এইটো এটা অল ইণ্ডিয়া লেভেলৰ প্ৰৱেশিকা পৰীক্ষা নিট এক্সাম চ' তেখেতসকলে নিজে যেতিয়া এটা এক্সাম ক্ৰেক কৰি আহিছে তাৰ পৰাই তেখেতসকলে নিজৰ লাইফৰ ছাক্সেছ পাইছে আৰু তাৰ পৰাই তেখেতলোক এতিয়া আহি পেলাই সেইসকল ষ্টুডেণ্টক

যোৱা বছৰতকেতো বেছি অভিয়াছলি হ'ব বুলি আশা কৰিছোঁ গতিকে এইবছৰ আমি একদম আপোনাক কম সংখ্যক ৰিজাল্ট ক'বলৈ গৈ আছোঁ যে এশ পঞ্চাছজন মানে চিকিৎসক আমাৰ পৰা এইবছৰ ওলাই যাব আমাৰ ইনষ্টিটিউটৰ পৰা খুব ভাল কথা যদি ডেৰশজন শিক শিক্ষাৰ্থী বুলি কৈছোঁ যদি চিকিৎসক ভৱিষ্যত গ্ৰহ চিকিৎসক যদি আপোনালোকে আচলতে উলিয়াই পঠিয়াব পাৰে তাতকৈ আৰু ভাল কাম হয়তো নাথাকিব কিন্তু এটা কথা কওকচোন গোটেইখিনিয়ে গুৱাহাটী অসম বা অসমৰ বিভিন্ন প্ৰান্তৰ চিকিৎসা মহাবিদ্যালয়সমূহ নে বাহিৰলৈ যাব বা প্ৰত্যেক বছৰে আমাৰ ইনষ্টিটিউটৰ পৰা যিখিনি ষ্টুডেণ্টৰ চিলেকশ্যন হয় যিসকলে অল ইণ্ডিয়া কোটাৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে এলিজিবল হয় বা অল ইণ্ডিয়া কোটাত চিট পায় তেখেতসকলে বহুত বাহিৰৰ ইনষ্টিটিউটতো গৈছে ক'বলৈ গ'লে দৰভংগা মেডিকেল কলেজ আপোনাৰ আৰু বহুতখিনি যিখিনি অল ইণ্ডিয়া লেভেলৰ মেডিকেল কলেজ আছে তাতো আমাৰ শিক্ষাৰ্থী কমেও বিছজন শিক্ষাৰ্থী যোৱাত বিগত চাৰিটা বৰ্ষত যি তিনিশ ষ্টুডেণ্ট আমাৰ ইয়াৰ পৰা মেডিকেল কলেজত ছিট পাইছে তাৰ ভিতৰত বিছ পঁচিছজন ষ্টুডেণ্ট অল ইণ্ডিয়া লেভেলৰ মেডিকেল কলেজতো আছে এতিয়া আৰু এটা কথা মই দুয়োজনলৈকে প্ৰশ্ন কৰিছোঁ যে বিনামূলীয়াকৈ কিছুমান শিক্ষাৰ্থীক আপোনালোকে শিক্ষাদান দিয়ে এতিয়া নীটৰ যিটো ক্ৰছৰ কথা আমি কৈ আছোঁ বা এফিনটিক ক্লাছে যিখিনি কৰি আছে সেইখিনিত যথেষ্টখিনি ব্যয়বহুল হয় क्यों पितृमे जैसे दीब एफ इन टी क्लासेर अर्थ पुजी रखी पसाइन कारण खरसमें शिक्षार्थी जी शिक्षार्थी इन आर्थिक स्वलम्बी नए हैं कि क्लास तो विचार तेने शिक्षार्थी को आप लोगों शिक्षा मूलिया व्यवस्था दबा कैसे अंकित अगरवाल आपने जो ये क्वेश्चन पूछा है ये सबसे अच्छा क्वेश्चन पूछा है क्योंकि जैसे ही पेरेंट और बच्चों में प्राइवेट सेक्टर के बारे में आता है तो उनके ब्रेन में सबसे पहला आता है कि यहाँ बहुत फी होगा बहुत हाई स्ट्रक्चर पैसे लगेंगे क्योंकि प्राइवेट सेक्टर एडुकेशन में नॉर्मली लोग ऐसा सोचते हैं कि जिनके पास पैसे हैं वही पढ़ सकते हैं लेकिन एफिनिटी क्लासेस फ्रॉम द डे वन से ये लोगों को बताया है कि अगर आप हार्ड वर्किंग है और अगर आप पढ़ना चाहते हैं तो एफिनिटी क्लासेस आपके पास हमेशा ओपन है আপকো হাম লগ ফ্রি অফ কস্ট এডুকেশন দেনগে ইভেন ম্যায় আপসে বোলনা চাহতা হুঁ কি अगर आपके डिस्ट्रिक्ट में या आपके कोई कलिग में कोई जानपश आपको लगते है कि वो बच्चे पढ़ना चाहता है तो आप डायरेक्टली मुझे सेंड कीजिए मैं उसको फ्री एजुकेशन प्रोवाइड करूंगा খুব ভাল খবর আসলে আর হয় যদি এনেকে উপকৃত হবো পারে শিক্ষার্থী হয়তো বহু সুকাল আসলে হয়তো সস্তা করিও না পায় গে অর্থর কারণে ভয় করে যে এখন প্ৰাইভেট স্কুল পঢ়িবলৈ দিওঁ বহুখিনি পইচা খৰচ হ'ব এই পইচাখিনি ক'ৰপাকে দৰে গোটাম যদি ফ্ৰী ক্লাছেছৰ সুবিধা কিছুমান দিয়ে বা অন্ততঃ অকণমান যদি সুবিধা আপোনালোকে আগবঢ়াই নিশ্চয় উপকৃত হ'ব এতিয়া মোক আৰু এটা কথা কওক যে যিসকল শিক্ষাৰ্থীয়ে এইবাৰ এইটো বৰ্ষত আপুনি কৈছে যে প্ৰায় আঠশৰো অধিক শিক্ষাৰ্থী আপোনালোকৰ পৰা ওলাই যাব এই শিক্ষাৰ্থীসকলৰ উপৰি পূৰ্বে যোৱা সোতৰ বৰ্ষৰ পৰা এই পৰ্যন্ত যোৱা পাঁচটা বছৰত স্কলাৰশ্বিপৰ কথাটো আপুনি অকণ জনাব নেকি স্কলাৰশ্বিপ পোৱা শিক্ষাৰ্থী বা এনেকুৱা প্ৰত্যেকজন ষ্টুডেণ্টৰ ক্ষেত্ৰত হাণ্ড্ৰেড পাৰ্চেণ্ট ফি এফৰ্ড কৰাটো পচিবল নহয় কাৰণ অসমখনত এতিয়াও মেক্সিমাম ফেমিলি মিডিল ক্লাছ ফেমিলি হয় চ' গতিকে আমি বহুতখিনি স্কলাৰশ্বিপ ষ্টুডেণ্টৰ কাৰণে আগবঢ়াওঁ আপোনালোকে দেখুৱাইও আছে স্ক্ৰীণত ক'বলৈ গ'লে যে প্ৰথম স্কলাৰশ্বিপখিনি আগবঢ়াওঁ আমি ষ্টুডেণ্টৰ টেন আৰু টুৱেলভৰ মাৰ্কছৰ ওপৰত আমাৰ যিখিনি কণ্টেক্ট নম্বৰ আপোনালোকৰ স্ক্ৰীণত দিয়া হৈছে তাত ষ্টুডেণ্টখিনিয়ে যদি ফোন কৰে বা হোৱাটছআপ কৰে আমি গোটেইখিনি ডিটেইলছ তেখেতসকলক পঠিয়াব পাৰিম প্ৰথম স্কলাৰশ্বিপটো আহে আপোনাৰ টেন আৰু ক্লাছ টুৱেলভৰ পাৰ্চেণ্টেজৰ ওপৰত ছেকেণ্ড আমাৰ কিছুমান এফিনিটি ক্লাছেছৰ স্পেচিয়েল স্কলাৰশ্বিপ দিয়া হয় যেনেকৈ আমাৰ যিটো ট'টেল ফি থাকে তাৰ ওপৰত যিখিনি জাৱাহাৰ নাবোদয় বিদ্যালয় স্কুলছ আছে এণ্টায়াৰ নৰ্থ ইষ্টত সেইসকল স্কুলত পঢ়া ষ্টুডেণ্টৰ কাৰণে ফিফটি পাৰ্চেণ্ট ডাইৰেক্ট স্কলাৰশ্বিপৰ সুবিধা থাকে যিখিনি কটন কলেজৰ ষ্টুডেণ্ট থাকে সেইখিনিৰ কাৰণেও ফিফটি পাৰ্চেণ্ট স্কলাৰশ্বিপৰ ব্যৱস্থা থাকে যিখিনি বি পি এল কেটেগৰীৰ ষ্টুডেণ্ট সেইখিনিক ফিফটি প্লা পাৰ্চেণ্ট বা মোৰ দেন ফিফটি পাৰ্চেণ্টৰ সেইখিনি ষ্টুডেণ্টৰ কণ্ডিশ্যন আমি চাই পেলাই স্কলাৰশ্বিপ আগবঢ়াওঁ আৰু ইন দ্য ৰেচপেক্ট অফ ইণ্ডিয়ান আৰ্মি আৰু ডিফেন্স আমি প্ৰত্যেকজন দেশসেৱাৰ বাবে নিয়োজিত আৰ্মি হওক বা যিকোনো সেনা জোৱানৰ ষ্টুডেণ্টৰ কাৰণে ফিফটি পাৰ্চেণ্ট স্কলাৰশ্বিপ আগবঢ়াওক তাৰপৰা যদি আপুনি আগলৈ চাবলৈ যায় যিটো এইটো নিট এক্সাম হয় এইটো নীট এক্সামত কিছুমান ষ্টুডেণ্ট অতি কম সংখ্যক মাৰ্কৰ বাবে চিলেকশ্যনৰ পৰা থাকি যায় কিন্তু তেখেতসকলৰ ফেমিলিও এনেকুৱা নহয় যে প্ৰত্যেক বছৰে তেওঁলোকে কচিঙৰ ফি হাণ্ড্ৰেড পাৰ্চেণ্ট এফৰ্ড কৰিব পাৰিব চ' গতিকে নিট এক্সামৰ মাৰ্কছৰ ওপৰতো ভিত্তি কৰিও বহুত সংখ্যক স্কলাৰশ্বিপ আপ টু এইট্টি পাৰ্চেণ্টলৈকে আগবঢ়োৱা হয় তাৰপিছত আপোনাৰ নাম্বাৰছ অফ ড্ৰপ যেনেকৈ কিছুমান ষ্টুডেণ্টে নিজৰ যিটো লক্ষ্য লৈ আহে সেইটো লক্ষ্য বান্ধিয়ে আহে দৰকাৰ হ'লে এক বছৰ লাগক দুবছৰ লাগক তিনি বছৰ লাগক তেখেতসকলে নিজৰ যিটো সপোন সেইটো পূৰা কৰি যাম বুলিয়েই সপোন বান্ধি গুৱাহাটীলৈ আহে কিন্তু সেই ক্ষেত্ৰত যদি আমি কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা কিছুসংখ্যক সহায় আগবঢ়াব পাৰোঁ সেই ষ্টুডেণ্টজনে নিজৰ যিটো তেখেতৰ সপোন সপোন পূৰা কৰাত সদায় মানে এটা উৎসাহ পায় সেইকাৰণে নাম্বাৰছ অফ ড্ৰপৰ ওপৰত ভিত্তি কৰিও আপ টু ছেভেণ্টি পাৰ্চেণ্টলৈকে স্কলাৰশ্বিপ আমাৰ অনুষ্ঠানৰ ফালৰ পৰা আগবঢ়োৱা হয় খুব সুন্দৰ প্ৰচেষ্টা আচলতে এফিনিটি ক্লাছেজৰ আৰু যিয়ে নহওক যিসকল শিক্ষাৰ্থীয়ে নীট পৰীক্ষাৰ কাৰণে সাজু হৈছে বা যিসকল শিক্ষাৰ্থীয়ে আচলতে প্ৰৱেশিকা পৰীক্ষাত অংশগ্ৰহণ কৰিবৰ কাৰণে ইচ্ছুক তেওঁলোকৰ কাৰণে এটা বিশেষ অনুষ্ঠান আচলতে আজিৰ অনুষ্ঠানটি আৰু আমাৰ টিভিলৈ কেইটামান ফোন নম্বৰ গৈ আছে যদিহে এফিনিটি ক্লাছেছৰ বিষয়ে আপোনালোকে কিবা জানিব বিচাৰে তেন্তে সেই ফোন নম্বৰত ফোন কৰিলেও আপোনালোকে সুবিধা লাভ কৰিব আজিৰ এই বিশেষ দিনটোত শিক্ষা বিষয়ক এটি বিশেষ অনুষ্ঠান যিহেতু নীট পৰীক্ষাৰ কাৰণে যিসকল শিক্ষাৰ্থী সাজু হৈছে আৰু বিশেষকৈ পিতৃ মাতৃ অতিকে চিন্তিত হৈ আছে কাৰণ লকডাউনৰ কাৰণে শিক্ষা হয়তো পূৰ্বৰ দৰে হোৱা নাই কিদৰে ছাকচেছ হ'ব কিদৰে আচলতে এখন ভাল মেডিকেল কলেজত গৈ এডমিশ্যন ল'বগৈ পাৰিব তাৰ চিন্তা সকলো আচলতে এতিয়া ব্যস্তই হৈ আছে এক প্ৰকাৰ তেওঁলোকৰ কাৰণে অতিকৈ জৰুৰী আজিৰ এই অনুষ্ঠানটি আৰু যদিহে কোনো এই পৰ্যন্ত আচলতে সাজু হ'ব কিদৰে ট্ৰাছ তেন্তে অনুষ্ঠানটি ভালদৰে আপোনালোকে চাওক আৰু আপোনালোকৰ জানিবলগীয়া প্ৰশ্নখিনিৰ উত্তৰে আমি দুয়োৰে পৰা বিচাৰিছোঁ এফিনিটি ক্লাছেজত মই পূৰ্বতে প্ৰশ্ন কৰিছিলোঁ অংকিত আগৰৱাল আপছেই জানা চি আপুনি বল কথা কি ফেকাল্টিজ বাহাৰে বহুত আটেহে ইংলিছ আৰু হিন্দী মেই ক্লাছেজে আছাম য'হে ইয়েতো আছাম কাহে আছামে আছামিজ লৰ্ড়কে লি ষ্টুডেণ্টছক লৈ কিয় ফেচেলিটিজ হেৰি হিন্দী আৰু ইংলিছমে হোৱাটো आपने ये जो क्वेश्चन पूछा है ये बिल्कुल बहुत ही अच्छा क्वेश्चन पूछा है इसलिए पूछा है देखो सबसे पहले मैं ये बोलना चाहूँगा कि जैसे बहुत सारे बच्चे इलेवन टूल्व में एसमिस मीडियम लेके अडॉप्ट करके वो इलेवन टवेल्व करते हैं तो जब वो स्टार्टिंग में कोचिंग में आते हैं तो सब कुछ इंग्लिश में होता है इवन क्लास जैसे मैं हिंदी में बात कर रहा हूँ तो टीचर हिंदी में बोलते हैं लेकिन जो नोट्स आपको प्रोवाइड करते हैं जो डिक्टेट करते हैं वो इंग्लिश में करते हैं तो जो बच्चे एसमिस मीडियम वाले हैं उनको बहुत ही प्रॉब्लम होता है स्टार्टिंग में तो इसके लिए हम लोगों ने सबसे बेस्ट सोल्यूशन जो हमारे पास जो हम लोग कर सकते थे बच्चों के लिए हम लोगों ने क्या किया है एक साइंटिफिक टेक्नोलॉजी लगाया है और हम लोगों ने क्या किया है एसमिस और इंग्लिस का जो टर्मिनोलॉजीज है उसको हम लोगों ने कन्वर्ट करके रख दिया है जैसे आपको पता है वेक्टर को वेक्टर जैसे मान लो फिजिक्स में टर्म होता है वेक्टर उसको एसमिस में क्या बोलते हैं स्केलर उसको एसमिस में क्या बोलते हैं मोल उसको एसमिस में क्या बोलते हैं तो ऐसे करके हम लोगों ने फिजिक्स केमिस्ट्री एंड बायोलॉजी का एक बुक बनाया है जिसमें स्टार्टिंग में हम लोग बच्चों को वन मंथ के लिए प्रोवाइड करते हैं और वन मंथ के बाद उनका ये जो प्रॉब्लम है वो दूर हो जाता है वन मंथ मंथ एनफ है इक्वल करने के लिए তো হাজৰিকা আপুনি মোক কওকচোন যিহেতু যিসকল শিক্ষাৰ্থী এতিয়া অসমীয়া মিডিয়াম নিশ্চয়কৈ অসমীয়া যিসমূহ স্কুলৰ পৰা পঢ়ি এতিয়া কোনোবাই মেট্ৰিকলৈকে স্কুলত পঢ়ি হায়াৰ ছেকেণ্ডেৰীত হয়তো ইংলিছলৈ আহিব পাৰে আৰু নহ'লে এখন বিদ্যালয়ত যদি পঢ়ে তেন্তে হায়াৰ ছেকেণ্ডেৰীলৈকে অসমীয়া ইয়াতে পঢ়ি দিলে সেইজন শিক্ষাৰ্থীয়ে বাৰু এই ক্লাছ ল'বলৈ সেইফালে অসুবিধাত নপৰিব তেওঁক কৈছে হয় যে এমাহ কাফি এমাহেই এখন কিতাপ দিয়া হয় যোনখিনি কিতাপ এমাহত তেওঁলোকে এডপ্ট কৰিব পাৰে কিন্তু কিমান দূৰ সম্ভৱপৰ বাবে তেওঁলোকৰ কাৰণে যে প্ৰথম সময়খিনি খুব ষ্ট্ৰাগল হয় নেকি হয় প্ৰথম সময়খিনিত ষ্ট্ৰাগল ইন দ্য চেন্স তেখেতসকলৰ যিটো কষ্টৰ পৰিমাণ সেইটো অলপ বাঢ়ি যায় কাৰণ যিহেতু হয় পঢ়াৰ তেখেতসকলে নিজে যদি ডেইলি নিটৰ এক্সামৰ কাৰণে ধৰক ডেইলি তেখেতসকলে প্ৰথম পৰা প্ৰিপেৰেচন ষ্টাৰ্ট কৰোঁতে ডেইলি এইট আৱাৰ্ছকৈ ষ্টাডি কৰিছে আছামিজ মিডিয়ামৰ ষ্টুডেণ্টখিনিয়ে নাইন পইণ্ট ফাইভ বা টেন আৱাৰ্ছকৈ ষ্টাডি প্ৰথমৰ পৰাই কৰিব লগা হয় কিহৰ কাৰণে যে তেখেতসকলে টাৰ্মিনলজিৰ কথা যিখিনি ছাৰে ক'লে যে সেইখিনি মেইনলি কি হয় যে বেচিক টাৰ্মিন'লজিখিনিহে শিকিব লাগে তাৰপিছত ক'বলৈ গ'লে প্ৰত্যেকজন আজিৰ তাৰিখৰ প্ৰত্যেকজন ষ্টুডেণ্টেই হিন্দী বুজি পায় ক'বলৈ গ'লে তেখেতসকলৰ মেইনলি প্ৰব্লেম হয় যে ইংলিছ টাৰ্মিনলজি শিকাখিনি আৰু টাৰ্মিনলজিখিনি প্ৰথম যেতিয়া এক মাহত লিখি দিয়া হয় তেখেতসকলে পাই যায় গোটেইখিনি এবাৰ পঢ়ি লোৱা হয় তাৰপিছত যেতিয়া হিন্দীত কথাখিনি কৈ থকা যায় তেখেতসকলে কোনো ধৰণৰ বুজাত অসুবিধা নহয় যিখিনি টাৰ্মিনলজি বুজাত অসুবিধা হয় সেইখিনি ওৱান মান্থৰ ভিতৰত তেখেতসকলৰ মনত ৰৈ যায় আৰু তাৰপিছৰ পৰা তেখেতসকলে কোনো ধৰণৰ প্ৰব্লেম ফেচ নকৰে শিকাৰ সময়টো আচলতে যদি ভাল ফেকাল্টি পায় তেন্তে নিশ্চয়কৈ আগবাঢ়ি যোৱাত সহজো হ'ব সম্ভৱো হ'ব এতিয়া মোক এটা কথা কওকচোন যিসকল অভিভাৱকে আমাক চাই আছে অভিভাৱকসকলৰ চিন্তা এটাই থাকে যে যদি ৰেংক নাপায় তেন্তে তেওঁলোকে আকৌ এটা বছৰ লষ্ট কৰিব সেইসকল পেৰেণ্টছক বা সেইসকল ষ্টুডেণ্টক আপুনি কি বুলি ক'ব আপোনাৰ আঠশটো কেতিয়াও চিট পোৱাটো সম্ভৱপৰ নহ'ব তেনে যিসকল ৰৈ যাব তেওঁলোকক আপুনি কি বুলি ক'ব কাৰণ তেনে বহু অভিভাৱক যিয়ে আচলতে কনচালটেণ্ট বিচাৰে সঁচা ক'বলৈ কনচালটেণ্ট বিচাৰে থ্ৰো কনচালটেণ্ট কোনোবা এখন মেডিকেল কলেজত কি বুলি ক'ব নহয় চাওক প্ৰত্যেকজন ষ্টুডেণ্টৰ এটা এটা মেণ্টেলিটি বেলেগ বেলেগ থাকে কিছুমান ষ্টুডেণ্ট প্ৰথম যিটো কেটেগৰী আহে সেই ষ্টুডেণ্টখিনিয়ে এটাই সপোন লৈ আহে যে যিমানেই সময় নালাগে মই এজন ভাল চিকিৎসক সু চিকিৎসক হ'ম কিন্তু পেৰেণ্টছৰ কাৰণে এটা বছৰ লছ কৰাটো সাংঘাতিক এটা কথা তাৰপাছত ওচৰ চুবুৰীয়া সেই মানুহৰ প্ৰেছাৰ মেডিকেল পঢ়িম পুহিম বুলি দুটা বছৰ দেখোন ঘৰতে বহি থাকিল এই কথাবিলাকে বহুত আমাৰ অসমখনৰ কথা সেই বস্তুবিলাকে কিন্তু খুব প্ৰেছাৰ দিয়ে যিয়ে আচলতে পৰিৱেশটো নষ্ট কৰি পেলাই সেইসকল শিক্ষাৰ্থীৰ সেইসকল শিক্ষাৰ্থীৰ মেইন ৰাজহাৰ হ'ব লাগিব তেখেতসকলৰ পিতৃ মাতৃ ঠিক তেখেতসকলে এটা কথা পিতৃ মাতৃয়ে আভাস দিয়াই দিব লাগিব যে আমি প্ৰত্যেকটো সময়ত প্ৰত্যেকটো কণ্ডিশ্যনত যে তোমালোকৰ লগত সদায় আছো যেতিয়া পিতৃ মাতৃ তেখেতসকলৰ ৰাজহাঁহ হৈ থিয় দিব তেখেতসকলে বাকী কথাখিনিৰ ওপৰত গুৰুত্ব দিয়াটো নিজে নিজে কমাই দিব কিন্তু যি কিছুমান ক্ষেত্ৰত যদি পিতৃ মাতৃয়ে শুনাবলৈ যায় কথা যে ইমানখিনি তোমাৰ ওপৰত খৰচ হৈছে তোমাৰ টাইম গৈছে বেলেগ কিবা কৰ্চ কৰি লোৱা তেখেতসকলে ডাইভাৰ্ট অভিয়াছলি হ'ব চ' গতিকে পিতৃ মাতৃৰ ছাপৰ্টটো মেইন আৰু ছেকেণ্ড কথা হ'ল যে কিছুমান ষ্টুডেণ্টে জাষ্ট এক বছৰ নিজকে ট্ৰাই কৰিবলৈ আহে যে হ'লে পাৰিম নে নোৱাৰিম আৰু কি বহুতখিনি ষ্টুডেণ্ট বাহিৰৰ বহুত মেডিকেল কলেজত পঢ়িবলৈও যায় আৰু বহুতখিনি ষ্টুডেণ্টে অনলি কোৱালিফাইং মাৰ্কছৰ কাৰণে আহে তাৰপিছত আমাৰ যিহেতু ফৰেনত বহুতখিনি কম খৰচত ইণ্ডিয়াতকৈ আহি পেলাই এম চি আৰ একজাম দিব লগা হয় তেনেকৈও বহুত চিকিৎসক হোৱাৰ মানে সপোনটো পূৰা কৰে কিন্তু যিহেতু অসমৰ গভমেণ্ট বা ভাৰতৰ গভমেণ্ট কলেজত পঢ়াৰ যিটো সপোন তাৰ কাৰণে মেডিকেল এণ্ট্ৰেন্সৰ প্ৰিপেৰেশ্যনটোৱেই হ'ল এটা তপস্যা এক বছৰ দিনৰ কাৰণে নৃত্যৰ যিখন এন চি আৰ টি বুকছ ফিজিক্স কেমেষ্ট্ৰি বায়লজি এন চি আৰ টি বুক সেইখনকে ষ্টুডেণ্টে নিজৰ গীতা বাইবেল কোৰান বুলি ভাবি অধ্যয়ন কৰিব লাগিব মুখস্থ মানে উথস্থ কৰিব লাগিব তাৰপিছত তেখেতসকলৰ চিলেকশ্যন হোৱাটো পচিবল হয় এতিয়া মোক এটা কথা কওক যিসকল শিক্ষাৰ্থীয়ে মই পূৰ্বতে এটা শব্দ ব্যৱহাৰ কৰিছিলোঁ যে কনচালটেণ্ট বিচাৰে কিছু অভিভাৱকে থ্ৰু কনচাল্টেণ্ট কোনোবা কলেজত ছিট পোৱা যাব নেকি কিমান দূৰ সম্ভৱপৰ হয় যোৱাটো উচিত নে অনুচিত চাওক কনচালটেণ্টৰ থ্ৰুৱেদি আপুনি প্ৰাইভেট কলেজত এডমিশ্যন পাব পাৰে সুবিধাবিলাক আছেনে প্ৰাইভেট কলেজত এম বি বি এছ ডিগ্ৰী লোৱাটো অসমৰ বহুত কম সংখ্যক জনতাৰ কাৰণেই পচিবল কিয়তো কৈছোঁ কাৰণ মিনিমাম আপোনাৰ এখন প্ৰাইভেট এম বি বি এছ কলেজত পঢ়াৰ খৰচা এক কোটি টকা যিটো অসমৰ সাধাৰণ জনতাৰ কাৰণে পচিবল নহয় আৰু সেইকাৰণেই তেখেতসকলে দুই তিনি বছৰলৈকে ৰৈ পেলাই কচিং কৰে আৰু তেখেতসকলে নিজৰ সফলতা আহৰণ কৰেটেণ্ট ব্যয়বহুল অভিয়াছলি হ'ব কাৰণ মেডিকেলৰ গোটেই যিটো আপোনাৰ পাঁচ বছৰৰ অধ্যয়ন বৰ্ষ সেই পাঁচটা বছৰত অতিকৈ ব্যয়বহুল সঁচাকৈয়ে হয় আৰু আমাৰ যিটো চৰকাৰী যিখিনি চিকিৎসা মহাবিদ্যালয় আছে সেইখিনিৰ তুলনাত कोई भी अव्याह हाँ अंकित अग्रवाल जी आप बताइए अभी एग्जाम होने आ, मतलब ट्वेंटी फाइव डेज बाकी है आपने बोला कि कैसे प्रिपेयर होना है जो स्टूडेंट्स आना चाहते हैं एफिनिटी क्लासेस में उन लोगों को आप क्या बताएंगे परसेंटेज कितना लेके आना है क्या करना है उन लोगों को क्या बताएंगे आप फाइनली मैम ने पूछा है कि अगर कोई बच्चे एफन क्लासेस आना चाहते हैं तो उनके लिए क्या क्राइटेरिया है तो मैं आपको बोलूंगा कि एक हम लोगों का स्कॉलरशिप का बंद चल रहा है जिसमें आप अगर उस एग्ज़ाम को अच्छे से दोगे जैसे उस एग्जाम का नेम है ए टी एस सी एफिनिटी टैलेंट सर्च एग्जामिनेशन मतलब हम लोग पूरे नॉर्थ ईस्ट में जो बच्चे अच्छा परफॉर्म करते हैं उनको हम लोग स्कॉलरशिप हंड्रेड परसेंट देते हैं और ये एग्जाम कम्प्लीटली ऑनलाइन हो रहा है और ये हमारे मोबाइल ऐप के थ्रू आप दे सकते हो Hmm. इस इस एग्जाम के थ्रू आपका डॉक्टर बनने का सपने में हम लोग आपको मदद करेंगे hmm. और इवन हो सकता है कि आप फ्री ऑफ कॉस्ट एजुकेशन ले सकते हैं तो सबसे पहले अगर आपने रजिस्टर रे, नहीं किया उस एग्जाम के लिए तो उस एग्जाम को आप रजिस्टर करो और उस एग्जाम को देने के बाद देन आप आप, आप जो नंबर आपको एक, रिफ्लेक्ट आ, करेगा या कैसे ओ, क्या, कैसे ढूंढेंगे मतलब ऐप क्या आप, है आप, आप, आप अपने फोन पे जाओगे प्ले स्टोर में डाउनलोड करोगे एफिनिटी क्लासेस एफिनिटी क्लासेस ओके देन आपके अंदर आपके मोबाइल में ऐप इंस्टॉल हो जाएगा देन जब उस ऐप के अंदर जाओगे तो आपको वहाँ एक लिंक मिलेगा जहाँ लिखा होगा ए टी एस सी एफी टैलेंट सर्च एग्जामिनेशन उस पर जाके आप रजिस्ट्री करोगे, देन आपको मेरे ऑफिस से कॉल जाएगा, और एग्जाम कैसे देना है कैसे होना है इसके लिए पूरा आपको टेक्निकल सपोर्ट दिया जाएगा और आपको डेट एंड टाइम बताया जाएगा आप एग्जाम दे सकते हो और अपने डॉक्टर बन एग्जाम हाँ अगर अगर कोई बच्चे हंड्रेड परसेंट स्कोर करते हैं जैसे मैंने बताया था आपको कि बहुत सारे बच्चे ऐप में जाते हैं और वो ऐप में जाके गूगल का हेल्प लेते हैं क्वेश्चन में तो ऐसे बच्चे के लिए हम लोग स्टेप टू भी रखे हैं जिसमें हम लोग उसका नहीं कर, कर पाओगे देख, देख। तो उसके लिए हम लोग फिर वाइवर राउंड रखते हैं कि आप रियल में स्कोर किए हो या नहीं किए हो ये मुझे पता चलना बहुत जरूरी है कितना चाहिए हायर सेकेंडरी का देखिए डॉक्टर बनने के लिए जो अभी तक हमारे गवर्नमेंट का जो क्राइटेरिया है वो क्लास ट्वेल्व में आपका पी सी बी मेंसेंट लाते हैं 95 लाते हैं हायर सेकेंडरी में लेकिन तब भी वो नीट क्लियर नहीं कर पाते कुछ बच्चे 65 परसेंट लाते हैं वो भी क्लियर कर लेते हैं तो डिपेंड करता है कि जो वन ईयर है आपने कितना एफर्ट लगाया है या नहीं लगाया ये पूरा इस पर डिपेंड करता है এতিয়া যদি কোনোবা চিকিৎসা বিজ্ঞানৰ কাৰণে আচলতে সাজু হৈছে বা বিচাৰে চিকিৎসা বিজ্ঞানৰ নিজৰ আচলতে ভুইচত গঢ়িবলৈ তেন্তে এফিনেটিক ক্লাছেছৰ সহায় কিদৰে ল'ব সেই কথাটো স্পষ্ট হৈছে এতিয়া আপুনি এফিনেটিক ক্লাছেছত কিদৰে সোমাব কিদৰে ক্লাছ কৰিব সেইখিনি কথা আমি জানিম দুয়োৰে পৰা অংকিত আগৰৱালজী বিৰতি লৈ যোৱাৰ বাবে আচলতে মই প্ৰশ্ন কৰিছিলোঁ যে কেনে শিক্ষাৰ্থীয়ে আচলতে এফিনিটিক ক্লাছেজৰ জৰিয়তে নীটলৈ প্ৰিপেয়াৰ হ'ব পাৰিব এতিয়া প্ৰশ্ন হৈছে আপুনি মোৰ যে ব'লা ছিক্সটি ফাইভ পাৰ্চেণ্টবিয়ে হোৱা চেক্টাই নাইণ্টি টু পাৰ্চেণ্টবি নেয়ে হোৱা চেকটাই লেকিন एक ही साल में कैसे yes. संभव है देखिए मैंने अभी आपको बताया था कि 65 परसेंट लाने वाले बच्चे भी डॉक्टर बनते हैं हुँ। और ये सच है हुँ। तो आप पूछोगे सर ये पॉसिबल कैसे है तो मैं आपको बोलूंगा कि हम लोग पढ़ाते कैसे हैं ये इसके लिए आप एफिनिटी डिजिटल का यूट्यूब चैनल पर जाके देख सकते हैं कि हम लोग पढ़ाते कैसे हैं सबसे पहले सब्जेक्ट आपको बोरिंग नहीं लगना चाहिए सब्जेक्ट आप क्लासरूम में आप इंजॉय करना चाहिए कि नहीं मैं कुछ सीख रहा हूँ और हम लोग डेली बेसिस पे डीपीपी टेस्ट सीरीज लेक्चर्स का असेसमेंट बच्चे परफॉर्म कर रहे हैं या नहीं कर रहे इसका एक हम लोग का एक कंपाइल रिपोर्ट होता है जिसमें हर बच्चे को हम लोग असेसमेंट करते रहते हैं और फाइनली वो सिक्सटी फाइव परसेंट लाने वाले बच्चे भी डॉक्टर बनते हुए हम लोगों ने हर साल देखते हैं মন হাজৰিকা মই আপোনাৰ ওচৰলৈ আহিছোঁ যে যিসকল শিক্ষাৰ্থী ইতিমধ্যে তেওঁক কৈছে অংকিত আগৰৱালে যে কেনেকৈ ছাত্ৰজনে এফিনিটিক ক্লাছেজলৈ আহিব এতিয়া আপোনালৈ মোৰ প্ৰশ্নটো হৈছে যে একৈছ বৰ্ষতো প্ৰায় শেষ পৰীক্ষা দিবলৈ সাজু হৈছে বাইছ বৰ্ষলৈ যিসকল শিক্ষাৰ্থী আহিব তেওঁলোকৰ ক্লাছ কেনেকৈ আৰম্ভ হ'ব যদিও অফলাইনেই ক্লাছ নহয়গৈ অনলাইন ক্লাছ হ'লেও কি বেলেগ ক্ৰাইটেৰিয়া থাকিব এফিনিটিক ক্লাছেজৰ হয় এতিয়া আমাৰ দুহেজাৰ বাইছ বৰ্ষৰ কাৰণে অলৰেডি বহুত ষ্টুডেণ্টে যিখিনি এইবছৰ জাষ্ট হাই ছেকেণ্ডেৰী পাছ কৰিছে সেইখিনি ষ্টুডেণ্টে অলৰেডি আমাৰ তাত এনৰলমেণ্ট ষ্টাৰ্ট কৰিছে অলৰেডি টু হাণ্ড্ৰেড প্লাছ ষ্টুডেণ্ট আমাৰ লগত এতিয়ালৈকে এডমিশ্যন হৈ গৈছে আৰু তেখেতসকলৰ অনলাইন ক্লাছেছ চলি আছে আৰু খুব সম্ভৱ যিমান দূৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা এতিয়ালৈকে ভাৰবিলি কোৱা হৈছে যে অহা এক ছেপ্টেম্বৰৰ পৰা প্ৰত্যেকটো শিক্ষানুষ্ঠানৰ যিখিনি ফাইনেল ইয়েৰ সেইখিনি খোলা হ'ব আৰু তেতিয়াই আমাৰ অফলাইন ক্লাছে অহা এক ছেপ্তেম্বৰৰ পৰা যদি গভমেণ্টৰ পাৰ্মিশ্যন হয় তেতিয়া আমি ষ্টাৰ্ট কৰিম আৰু তাৰ কাৰণে তেখেতসকলে নিজৰ পঢ়া আৰম্ভ কৰিছে আৰু যদি কোনোবা ৰৈ যায় ভগৱানে নকৰক আচলতে এজন এজনে এটা বছৰতে আচলতে শেষ কৰি আগবাঢ়ি যাবলৈ বিচাৰে যদি কোনোবা ৰৈ যায় সেইসকল শিক্ষাৰ্থীক আপোনালোকে আকৌ শিক্ষা দিয়াৰ ব্যৱস্থা বেলেগে কৰিব নে একেলগে একো ক্লাছ হ'ব তেওঁলোকে নহয় এইটো ক্ষেত্ৰত কিছুসংখ্যক প্ৰব্লেম আহে যে আপুনি যিটো কথা সুধিছে যে যিখিনি ষ্টুডেণ্ট অলৰেডি একবছৰ পঢ়িছে আৰু যিখিনি ষ্টুডেণ্ট নতুনকৈ আহিব আমি দুইখিনি ষ্টুডেণ্টৰ কাৰণে পৃথক পৃথক বেটছৰ ব্যৱস্থা কৰোঁ কাৰণ যিখিনি ষ্টুডেণ্টে অলৰেডি এক বছৰ পঢ়ি আহিছে সিহঁতৰ কেপচিং কেপচাৰিং কেপাচিটিটো অলৰেডি বাঢ়ি গুচি যায় আৰু যিখিনি নিউ লাৰ্ণাৰ তেখেতসকলক ফ্ৰম দ্য ভেৰি বেচিক দিব লগা হয় চ' গতিকে দুটা টাইপৰ বেটছৰ ব্যৱস্থা ৰখা হয় সেই যাতে টিচাৰসকলেও পঢ়োৱাত অসুবিধা নহয় আৰু ছাত্ৰ ছাত্ৰীসকলেও জ্ঞান আহৰণ কৰাত কোনো ধৰণৰ প্ৰব্লেম নহয় ওঠৰ ওপৰত যদি চিকিৎসা বিজ্ঞানৰ প্ৰতি আপুনি আগ্ৰহী হয় তেন্তে এফিনিটি ক্লাছেছৰ জৰিয়তে আপুনি যে উপকৃত হ'ব সেই কথা স্পষ্ট আৰু এফিনিটি ক্লাছেছত আপুনি কিদৰে প্ৰৱেশ কৰিব আচলতে তাত কিদৰে আপুনি ক্লাছ আৰম্ভ কৰিব কিদৰে আপুনি নীটলৈকে প্ৰিপেয়াৰ হ'ব সেই সকলোখিনি কথা আচলতে আমি আজি আলোচনা কৰিলোঁ নিশ্চয়কৈ আপোনালোকক উপকৃত কৰিব আজিৰ অনুষ্ঠানটিয়ে দুয়োগৰাকীয়ে মোৰ অতিথি অংকিত আগৰৱাল আৰু পৱন হাজৰিকা দুয়োগৰাকীক আন্তৰিক ধন্যবাদ জনাই আজিৰ বিশেষ অনুষ্ঠানটিৰ পৰা মই স্নিগ্ধা শিখাই বিদায় লৈছোঁ বিভিন্ন মা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব ডি ৱাই থ্ৰী ছিক্স ফাইভ ধন্যবাদ